মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াৰ আগৰ ভিডিঅ'টোত বহুত বেছিকৈ এটা প্ৰশ্নই সুধি আছিলা কমেণ্টৰ জৰিয়তে সেইটো হৈছে যে এইবাৰ স্কুটি দিব নে নিদিয়ে যদি দিয়ে তেনেহ'লে কিমান শতাংশ নম্বৰ পায় পাছ কৰিব লাগিব আৰু এটা বহুত বেছিকৈ ওলাই আছিলে কথাটোতো তোমালোকে শুনিছাই তো তেনেদৰে সেইখিনি হৈছে যে এইবাৰ বুলেট বুলেট দিয়া কথা ছাত্ৰসকলৰ বাবে তো কেনেকুৱা ধৰণৰ কি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম তোমালোকে ভিডিঅ'টো অলপো স্ক্ৰিপ নকৰাকৈ শেষলৈকে চোৱা আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পোৱা তেনেহ'লে লাইক এটা কৰিবা আৰু কমেণ্টৰ জৰিয়তে জনাবা তোমালোকে কেনে পালা আৰু নতুনকৈ যদি আহিছা এটা অনুৰোধ কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আগতীয়াকৈ চাব লাগিব আৰু ভাল লাগিলে শ্বেয়াৰ কৰিবলৈও নাপাহৰিবা বাৰু যি কি নহওক এবাৰ স্কুটি দিয়া হ'বনে নহয় তো স্কুটিৰ কথা আমি চাবলৈ গ'লে কি হ'ব লাগিব আমি ফেব্ৰুৱাৰী মাহলৈ ঘূৰি যাব লাগিব অঁ এতিয়া আকৌ মনত তোমালোকৰ প্ৰশ্ন হ'ব পাৰে ফেব্ৰুৱাৰী মাহলৈ ঘূৰি যাব লাগিব ফেব্ৰুৱাৰীৰ লগত কি কথা আছে মাহৰ লগত তো হয় বাজেট অধিৱেশন এতিয়া আমাৰ কি হয় যিকোনো এটা বছৰত সেইখিনি কি হয় বাজেট হয় বাজেট অধিৱেশনতে উত্থাপন হয় সেই সকলোখিনি কথা যে বছৰটোত কি কি কাম কৰা হ'ব কি কি কাম কৰিব লাগিব আগন্তুক দিনত এটা বাজেট পৰিকল্পনা কৰা হয় আমি যিদৰে এটা কাম সেয়া লাগে ব্যৱসায় হওক বা যিকোনো এটা কাম কৰিবৰ বাবে এটা বাজেট তৈয়াৰ কৰি লওঁ কিমানটো খৰচ হ'ব কিমানখিনি কোনটো বিভাগত ত' ঠিক তেনেদৰে চৰকাৰেও তেনেদৰে বাজেট এখন তৈয়াৰ কৰি লয় কোনটো শিতানত কিমানখিনি ব্যয় কৰিব তো ঠিক তেনেদৰে এইবাৰো বাজেট অধিৱেশন ফেব্ৰুৱাৰীত বহিছিলে তোমালোকে নিশ্চয় গম পাইছা ত' হয় ফেব্ৰুৱাৰীত তোমালোকৰ এই যি বাজেট অধিৱেশনটো তোমালোকৰ উত্থাপন হ'ল যে এইবাৰো এইচ এইচ স্কুটি দিব অৰ্থাৎ প্ৰজ্ঞান ভাৰতী স্কুটি স্কীমত কিমানখিনি টকা ব্যয় কৰিব সেইখিনি তোমালোকৰ ওপৰত সেইখিনি তেনেদৰে সেইখিনি বাজেটত উত্থাপন হৈ গ'ল এতিয়া প্ৰশ্নটো প্ৰথম প্ৰশ্নটো তোমালোকৰ কুৰধৰণীটো মৰিলে যে স্কুটি দিয়া হ'বনে নহয় স্কুটি দিব বাৰু যি কি নহওক নহয় স্কুটি দিয়া কোনসকলে কিমান পাৰ্চেণ্টেজ বুলেট দিয়া ত' বুলেট দিয়াৰ মুখ্যমন্ত্ৰী মহোদয়ে ধেমেলীয়া হোৰে কিছুমান কথা কয় বুলেটো দিয়া হ'ব এনেদৰে কিন্তু বুলেট দিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ আপডেট অহাও নহয় আগতেও দিয়া নাই এতিয়ালৈকে অহা নাই যদি আগন্তুক দিনত আহে নিশ্চয় ভিডিঅ' জৰিয়তে জনাম বাৰু বুলটৰ প্ৰসংগটো সামৰিলোঁ যে তোমালোকে আশা কৰি নাথাকিবা এইবাৰ বুলেটো দিব নি তেনেকুৱা ধৰণৰ এতিয়া আহিছোঁ তোমালোকৰ স্কুটি স্কীমৰ পাৰ্চেণ্টেজ কিমান লাগিব তো যোৱাবাৰ কেনেকুৱা কিমানখিনি পাৰ্চেণ্টেজ লাগিছিলে তোমালোকে গম পাইছাই আৰু স্কুটিসমূহ পাই পালেই তোমালোকে সেইখিনি গম পাইছা তো এতিয়া যিহেতু এই তোমালোকৰ ৰিজাল্ট দিবলৈ আছে ফলাফল তোমালোকৰ ফলাফল দিবলৈ আছে আৰু ফলাফল কোন সময়ত দিব তোমালোকে সেইটোতো শিক্ষামন্ত্ৰী ডাঙৰে কৈছে বাকী আৰু মই সেই ফলাফলক দিয়ালৈ ভিডিঅ' দিছোঁ সেইবিলাকতো চাইছা নিশ্চয় তো ফলাফল দিবলৈ আছে ফলাফল ওলোৱাৰ পাছতে আপডেট আহিব যিহেতু তোমালোকৰ এই শিতানটোত ধৰি থৈছে প্ৰজ্ঞান ভাৰতী স্কুল স্কীমৰ ওপৰত ইমানখিনি টকা খৰচ কৰা হ'ব বা ব্যয় কৰা হ'ব দিব বুলি কিন্তু তোমালোকৰ এই যি শতাংশটো শতাংশটো ক্ষেত্ৰত এতিয়ালৈকে আপডেট অহা নাই নিশ্চয় যোৱাবৰ দৰে আগন্তুক দিনত আহিব স্কুলী দিয়া যেতিয়া সেইখিনি ঘোষণা কৰিব এতিয়ালৈকে কিমান পাৰ পাছ কৰিলে তোমালোকক স্কুলত দিব সেইটো ঘোষণা কৰা হোৱা নাই আগন্তুক দিনত আপডেট আহিলে নিশ্চয় ভিডিঅ'ৰ জৰিয়তে জনাবলৈ তোমালোকক চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ